মর্নিং এভরিওয়ান দেখিছেনে আমার মাজুলিত বুলি নহয় আর কোট কোট হয়েছে না ইমান বরখুন ইমান বরখুন চারি একচুয়ালি বৰষুণ দিয়াৰ পাছত খুব ভাল লাগে, মানে পৰিৱেশটো পুৰা সেউজীয়া হৈ থাকে, গছৰ পাতবিলাকত পানী জমা হৈ থাকে, এই সৰু সৰু বস্তুবিলাক দেখি খুব ভাল লাগে। আৰু গছবিলাকো খুব ধুনীয়াকৈ জীপাল হৈ আছে, মানে ফুলবিলাক দেখিছে, এইবিলাক মায়ে কৰিছে, মাহঁতে কৰিছে, ইয়াতে বহুত ভাল লাগিছে দেখি। ৰাতিপুৱা উঠি প্ৰথম কাম এয়া গৰম পানী খোৱা। তাত থাকিলে মোৰ কেতিয়াও খোৱা নহয়, কাৰণ গৰম পানী বনাব এলাহ, এইবিলাক ইমান মেইনটেইন কৰা নহয়, ইয়াতে মায়ে মুখৰ আগত আনি দিয়ে, সেইকাৰণে খোৱা হয়। কিন্তু খোৱাটো ভাল, গতিকে আপোনালোকেও খাব এইটো। আৰু মোৰ ভুজিয়াৰ প্লেট দেখি আমাৰ চাৰ্লিৰ এয়া উৎপাত। চাৰ্লি ভাবিছে এই খাবলৈ দিব নে মই ভিতৰত যাওঁ, মই ভিতৰত যাওঁ নে খাবলৈ দিওঁ। চাৰ্লি ভাল পোৱা ৰদালি তুমি হয়। গুড মৰ্ণিং এভৰিওৱান, একচুৱেলি গুড মৰ্ণিং হৈ নাই, টাইম হ'ল, বাট মই জাষ্ট দেৰি কৰি উঠিছোঁ বিকজ মোৰ অলপমান ক্ৰেম্প হৈ আছে পিৰিয়ডছৰ, চ' দেৰি কৰি উঠিলোঁ। আৰু বাকী ঘৰৰ মানুহ উঠিলে, সেয়া টিভি চলি আছে, মিউজিক প্ৰেক্টিছ কৰি আছে, চবেই নিজৰ নিজৰ কাম কৰি আছে, কিন্তু মই উঠা দেৰি হ'ল। আৰু এবাৰ উঠিছিলোঁ একচুৱেলি, উঠি আকৌ শুই থাকিলোঁ, মই গাটো ভাল লগা নাছিলে। আৰু সেয়াই মই চাহ খাই আছোঁ এতিয়া লগত। এইটো বিকাজী ভুজি মোৰ ফেভৰেট, বিকজ বতৰটো অলপমান ঠাণ্ডা, বাহিৰত বৰষুণ দি আছে, সেইকাৰণে। আৰু চাৰ্লিৰ উৎপাতটো দেখিলেই, আৰু তাতে সেয়াই আৰু। তো ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰোঁ, বহুত দিন ব্লগ দিয়া নাই, একচুৱেলি ব্লগ এইকাৰণেই দিয়া নাই যে মই দেখাম কি, মানে দেখাব লগা একো নাই, লকডাউন, ঘৰত আছোঁ, কিবা কিবি, সেয়া তো দেখাব লগা একো নাই, সেইকাৰণে মই ব্লগ কৰাই নাই। আৰু গাটো পৰা এটা ঠিক নহয়, সেইকাৰণে কৰা নাছিলোঁ। বাট আপোনালোকে বহুতে কমেণ্ট কৰি আছে ব্লগ লাগে ব্লগ লাগে, সেইকাৰণে ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিছোঁ। মই গা ধুই আহি গাঁৱৰে ফালে চাৰ্লি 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 আমাৰ পাউডাৰ সানিলে ধুনু ধুনু ন, ধুনু ধুনু পাউডাৰ সানিলে। তাৰপিছতে আমাৰ চাৰ্লিয়ে কালি ল'লে বেজি ন, কালি ল'লে বেজি সি, আৰু তাৰ এফালে ইহঁতে বিষাই আছে, সেইকাৰণে সি কাণখন এনেকৈ পেলাই থৈ দিছে ন, চৰ্দি পেলাই থৈ দিছে ন, ন মই গা ধুই আহিছোঁ, ন মই গা ধুই আহিছোঁ, চেলেকিব নোৱাৰে, চ' আজিকালি একদমেই নাথাকা হৈছে, মানে অকণমান ডাঙৰ হোৱাৰ পৰা আগতে বহুত কোচত থাকে, এতিয়া মানে সি টিক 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 টিককৈ ঘূৰি ফুৰে। আৰু তাক আজিকালি হেৰি নলগাওঁ ন, এই ৰছী চচি লগাই নিদিওঁ ন, ইয়াতে ফ্ৰীলি ঘূৰি থাকিব পাৰে, কাৰণ মানুহ চানুহো নাহে ন, এতিয়া লকডাউন হৈ আছে। এই ৰে কলাৰটো এনেকৈ নকৰ, মই বৰ বেয়া পাওঁ। অঁ তো সেইকাৰণে এয়া উৎপাত, খানাৰ চাউণ্ড শুনিছে যে সেইকাৰণে তাৰ মানে উৎপাত, যাবলৈ লাগে। ধুই আহিলোঁ আৰু আজি, এয়া মায়ে চাহ দি গৈ, চাহ নহয় একচুৱেলি হৰলিক্স, অঁ হৰলিক্স দি গৈছে, তো হৰলিক্স খাই লওঁ, ঠাণ্ডাই হ'ল। একচুৱেলি ব্লগ মই এইকাৰণেই কৰা নাই, মানে একো দেখাব লগা একো নাই। আৰু বাইদেউ মই ভাবিছোঁ 24 hours চেলেঞ্জ কৰোঁ বুলি, তো মোক কমেণ্ট কৰিবচোন কি কি চেলেঞ্জ কৰিব লাগে, লাইক মানে অলপ ফান চেলেঞ্জ হ'লে ভাল হয় আৰু 24 hours চেলেঞ্জবিলাক, তো কি মেখেলা, ৱেৰিং মেখেলা চাদৰ লাইক তেনেকুৱা টাইপৰ আৰু, বা কিবা ফুড চেলেঞ্জেই হওক বা কিবা হওক, আপোনালোকে মোক একদম তলত কমেণ্ট কৰি জল্দি জল্দি ক'ব। আৰু সেয়াই একচুৱেলি তো মই জল্দি জল্দি খাই লওঁ, ঠাণ্ডাই হ'ল একচুৱেলি, সেইকাৰণে খাই আছোঁ।
তো মই এতিয়া স্কিন কেয়াৰ আৰু সেই ৰুটিনখন দেখাওঁ। ৰুটিন বুলি নহয় আৰু এনেই অলপমান দেখাই দিওঁ মইনো কি কি ইউজ কৰোঁ। চুলি যে ইমান সৰিলে, সৰি কেনে আৰু মই তলটো কাটি পেলালোঁ, নিজে উস্তাদি ওলাই কেনে তলটো কাটি পেলালোঁ চুলিবিলাকৰ, মানে সমান হৈ থকা নাছিলে। চ' মই ফাৰ্ষ্ট কি ইউজ কৰোঁ দেখাই আছোঁ। তো ফাৰ্ষ্ট বস্তুটো হৈছে, সেইটো আপোনালোকে জানে ৰেগুলাৰ ভিউৱাৰবিলাকে মোৰ, যে মই এইটো ইউজ কৰোঁ বডি লোচন, বডি লোচন এইটো ইউজ কৰোঁ ৰোজ ৱাটাৰ, ৰোজ চৰি ৰোজ ৱাটাৰ নহয় ৰোজ বডি লোচন। তো এইটো বিৰাটেই বেছি ভাল হয়। আৰু বহুত বহুত বস্তুটো মই নানিলোঁ, আৰু আপোনালোকে জানেই মোৰ লগত এইটোৱে হয়। আৰু যিবোৰ মোৰ যোৱা বছৰৰ পৰা মোৰ ব্লগ চাইছে তেওঁলোকেতো গম পায়। আৰু লাষ্ট টাইম লকডাউনতো মোৰ এনেকুৱা অৱস্থা, আধা বস্তু এৰি নাহিলোঁ, পিছত যে ফ্ৰেণ্ডে তাৰ পৰা পঠাব লগা হৈছিলে, আপোনালোকে ব্লগটো চাইছিলে ন, তো সেয়াই আৰু মই এবাৰো লৈ নাহিলোঁ। তো এনেকুৱা হৈয়ে যায় মানে মোৰ লগত। আৰু এইটো বহুতেই বেছি স্মুথ হয় একচুৱেলি, ভাল লাগে মানে ইউজ কৰি। আৰু বহুত ফ্ৰেগ্ৰেন্সটো বহুত ভাল, একদম লাইট হয়, বহুত বেছি কাঢ়াও নহয়, বেছি কাঢ়া হ'লে ভাল নালাগে। তো মই বডি লোচন ফাৰ্ষ্ট ইউজ কৰি লওঁ, তাৰপিছত লগ পাম তেওঁলোকক। অ'কে, এতিয়া মই মানে এংগলটো চেঞ্জ কৰিলোঁ, কেমেৰাৰ এংগলটো এফালে আনিলোঁ, মানে মিৰৰৰ ওচৰত আনিলোঁ। আৰু মই কি ইউজ কৰিছোঁ, আৰু এইকেইটা পিম্পলছ যে দেখিছে এইকেইটা পাৰ্মানেণ্ট নহয়, এইকেইটা টেম্পৰেৰী, বিকজ পিৰিয়ডছৰ টাইমত হৈয়ে যায় চবৰে, সেইটো নৰ্মেল আৰু ছোৱালীবিলাকৰ সেইটো প্ৰব্লেম যে থাকিবই, মানে পিৰিয়ডছ হোৱাৰ আগত লাগিলে যিয়ে নহয় এটা বা দুটা ওলাবই। তো সেয়া, আৰু মই একচুৱেলি ময়শ্চাৰাইজাৰ এতিয়া ইউজ কৰিম, স্কিনখিনি একচুৱেলি শুকোৱা নাই, ময়শ্চাৰাইজাৰ মই ইউজ কৰিম। গোটেই ডেইলি মই এটা ময়শ্চাৰাইজাৰে ইউজ কৰি থাকোঁ, কাৰণ একেবাৰে যদি আমি স্কিনত একো ইউজ নকৰোঁ তেতিয়া মানে বেছি ড্ৰাই হৈ যায়। সেইকাৰণে ময়শ্চাৰাইজাৰটোতো অইলি স্কিনে হওক বা ড্ৰাই স্কিনে হওক, সেইটোতো মানে ইউজ কৰিলে ভাল হয়। আৰু মই ৰিচেণ্টলি নহয় হৈ গ'ল একচুৱেলি, কিন্তু ফেব্ৰুৱাৰীত ইউজ কৰিব লৈছিলোঁ লৰিয়েল পেৰিছৰ এইটো যিটো ময়শ্চাৰাইজাৰ, সেইটো মই দেখাই দিছোঁ একবাৰ। হোৱাইট পাৰফেক্ট, ক'লা মানুহ হোৱাইট পাৰফেক্ট ইউজ কৰিব লগা হয়। আধা খতম কৰিলোঁ আৰু, আৰু আছে। তো মই এইটো ইউজ কৰিলোঁ মানে বডি আৰু হাতত, মই সেইটো মামাআৰ্থৰ সেইটো ইউজ কৰোঁ, বাকী ফেচত এইটো ইউজ কৰোঁ, বেছি নহয় অলপমান আৰু টেপ টেপ কৰি লগাই ল'ম। অ'কে, চ' মই আজি ভাবিছোঁ নেচাৰেল মেকআপ টিউটৰিয়েলটো দিয়ে দিওঁ আপোনালোকক। তো অলপমান শ্লাইট ফাউণ্ডেশ্যন মই সেইটো ইউজ কৰিছোঁ, মেবলিনৰ যিটো ছুপাৰ ষ্টে ফাউণ্ডেশ্যন, বহুত ভাল হয়। তাৰে খুব কম এমাউণ্ট ল'ব, একচুৱেলি কনচিলৰ ইউজ কৰিলেও হয় উইদাউট ফাউণ্ডেশ্যন, বাট মই ফাউণ্ডেশ্যন ইউজ কৰিছোঁ মাত্ৰ অনলি 1-2 ড্ৰপ লৈ টেপ টেপ মোচনত গোটেই ফেচত মই লগাই ল'লোঁ ফাৰ্ষ্ট। নাও মই ইউজ কৰিম যিটো ফেচেচ কানাডাৰ কম্পেক্ট পাউডাৰ, আপোনালোকে যিকোনো কম্পেক্ট পাউডাৰ ইউজ কৰিব পাৰে। আৰু আইব্ৰাউজ ড্ৰ কৰিবৰ কাৰণে জানি আপোনালোকে মই এইটোৱে ইউজ কৰোঁ, মিউজিক ফ্লাৱাৰৰ, বহুত বছৰৰ পৰা ইউজ কৰিছোঁ, বহুতে ভাল লাগে ইউজ কৰি। আৰু এতিয়া মই তাত লাইট কালাৰ আই শ্বেড' ইউজ কৰিম, আৰু গম পাইছে কাৰণ মই বেছি নিউড মেকআপে কৰি থাকোঁ, সেইকাৰণে সেই কালাৰটোৱে মানে লাইক ব্ৰাউন বুলি ক'ব নোৱাৰি, অৰেঞ্জো নহয়, সেই কালাৰটোৱে মই ইউজ কৰি থাকোঁ, সেইকাৰণে সেই কালাৰটো পূৰা খতম হৈ গৈছে। তো চব ছোৱালীৰে আই শ্বেড' পেলেটখন মেবি এনেকুৱাই হয়, এটা কালাৰে বহুত বেছি ইউজ কৰি থাকে, তো মই সেইটো ইউজ কৰি ল'ম। আৰু অলপমান নেচাৰেল লুক দিবৰ কাৰণে আমি আণ্ডাৰ আইজটো অলপমান ড্ৰ কৰি ল'ম, বেছি নহয় একেটা কালাৰে, তেতিয়া অলপমান ভাল লাগে, যেতিয়া হোৱাইট কাজলৰ লগত সেইটো মেটচ হয় খুবেই বেছি ভাল লাগে, সেইকাৰণে মই তাতে ড্ৰ কৰি লৈছোঁ। এতিয়া মই ইউজ কৰিছোঁ হোৱাইট কাজল, আৰু হোৱাইট কাজল মোৰ বিৰাটেই বেছি ফেভৰেট হয়, আৰু এইডালো বহুত আগৰ পৰাই মই ইউজ কৰোঁ, NYB-ৰ হয়, বহুতেই বেছি ভাল লাগে। দেন মই ইউজ কৰিম মাস্কাৰা, মই এডাল মেবলিনৰ ইউজ কৰিছোঁ, বিৰাটেই বেছি ভাল হয় কাৰ্ল মাস্কাৰা। তো লাষ্ট প্ৰডাক্ট ইউজ কৰিম লিপষ্টিক, লিপষ্টিকটো লাইট পিংক হ'লে বেছি ভাল লাগে, বেছি নেচাৰেল দেখায়। তো মই এইখিনিয়ে মেকআপ কৰোঁ যেতিয়া কলেজ যোৱা হয় বা কিবা এটা ভিডিঅ' শ্বুট কৰিব লগা হয় ছাডেনলি, তেনেকুৱা মই নৰ্মেলি এইটো মেকআপেই কৰোঁ, কাৰণ বহুত কম টাইম লাগে, 5 মিনিট 6 মিনিটৰ ভিতৰত হৈ যায় মেকআপটো কৰি।
সো সেয়াই আপোনালোকে বহুতে কৈ আছিলে টিউটৰিয়েল দিবৰ কাৰণে মই দি দিলোঁ আজি ইয়াতে, আজি ৰিভিউ নিদিলোঁ আৰু ভ্লগতে দেখাই দিলোঁ কেনেকুৱা পালে জনাব, আৰু আপোনালোকেও এনেকৈ কৰি মোক ফটো চেণ্ড কৰিবলৈ নাপাহৰিব। আৰু এটা লাষ্ট বস্তু যিটো ইউজ কৰিব লাগে সেইটো হৈছে চেৰাম, লৰিয়েল চেৰাম। আমি যিদিনা চুলি ধুওঁ সেইদিনা আমি ইউজ কৰিব লাগে, আৰু সেয়াই মই ভালকৈ এইখিনি চুলিত ইউজ কৰি ল'ম। ভালকৈ মানে আঙুলিৰ এনেকৈ ফাকত ভৰাই লৈ কিনে যদি আপুনি চুলিখিনিত মাছাজ কৰে বা সানি দিয়ে তেতিয়া ভালকৈ চুলিবিলাকত লাগি যায়। চ' মই এইখিনি কৰি ল'ম এতিয়া। আৰু এইখিনি মই দেখাইছোঁ, এইখিনি হৈছে কিছুমান ৰিভিউ প্ৰডাক্ট ৰিচিভ হ'ল। একচুৱেলি বহুত জামেলা হ'ল, মোৰ গুৱাহাটী এড্ৰেছত পঠাই দিছিলে, মই আকৌ এড্ৰেছ চেঞ্জ কৰি ইয়ালৈ আনিব লগা হ'ল। তো মই এনেকৈ ৰাখি থৈছোঁ বিকজ মই জাষ্ট চেক কৰি চাইছিলোঁ বস্তুখিনি ভালে ভালে পাইছে নাই, আৰু অতি সোনকালে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ভিডিঅ'। আৰু এটা কথা মানে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু কৰিব লৈছোঁ, মই নতুনকৈ মানে এখন বিউটি ষ্ট'ৰ খুলিছোঁ, তাতে মানে আপোনালোকে গোটেইখিনি প্ৰডাক্ট, মই যিখিনি প্ৰডাক্ট ইউজ কৰোঁ গোটেইখিনি এভেইলেবল হ'ব। একচুৱেলি তাৰে অলপ অলপ পাৰ্চেলছ আহিছে, পাৰ্চেল বুলি নহয় একচুৱেলি প্ৰডাক্ট মই অৰ্ডাৰ কৰিছিলোঁ, কাৰণ আপোনালোকক মই যিখিনি প্ৰডাক্ট সেই বিউটি ষ্ট'ৰখনত এড কৰিম এনেকুৱা হ'ব লাগিব ন যে আপোনালোকে ইউজ কৰি ভাল পাব লাগিব, আৰু মই ইভেন নিজেই ইউজ কৰি আটাইতকৈ ভালতকৈ ভাল বস্তুটো মই তাত এড কৰিব ট্ৰাই কৰিম। গতিকে খুব কম কম প্ৰডাক্ট এড কৰিম যিহেতু মই নতুনকৈ ষ্টাৰ্ট কৰিম হে, গতিকে তাত ফাৰ্ষ্ট 3-4টামানহে প্ৰডাক্ট মই এড কৰিম যিকেইটা মানে মোৰ টপ লিষ্টত থাকিব, মই মানে ডাঠি ক'ব পাৰিম। যেনেকৈ তাত লাইক নেইল কালাৰ থাকিব বা ফেচ পেক থাকিব বা তেনেকুৱা টাইপৰ মই বস্তু এড কৰিম প্ৰথম প্ৰথম, আৰু মই ইন ফিউচাৰো ভাল ভাল প্ৰডাক্ট এড কৰি যাম, আৰু আপোনালোকে যেতিয়া তাত অৰ্ডাৰ কৰিব উইদিন 3-4 ৱৰ্কিং ডেইজ আপোনালোকে পাই যাব প্ৰডাক্টটো। আৰু সেয়াই সেইখিনি সোনকালে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এতিয়া জাষ্ট কথাখিনি কৈছে যে মই অলপমান প্ৰডাক্ট অৰ্ডাৰ দিছিলোঁ মেকআপৰ বস্তু, তাৰে এটা দুটা আহি পাইছে এতিয়া, এতিয়া নেদেখাওঁ পিছত দেখাই দিম বাৰু সেইখিনি। তো আৰু পি আৰ পেকেজখিনিও পালেহি মই সোনকালে সোনকালে আপোনালোকক ৰিভিউ দিম, গতিকে ভ্লগবিলাক চাই থাকিব আপোনালোকে। লাইক এইটো মেকআপ কৰিছোঁ বিকজ জানে মই এইকেইদিন ৰীল চিল বনাই আছোঁ, মানে ইনষ্টাগ্ৰামতো সমানে এক্টিভ থাকোঁ, থকাটো ভাল একচুৱেলি, সেইকাৰণে যাতে ব'ৰ হৈ নাযাওঁ বা বেলেগ কিবা কৰোঁ, মই ইউটিউবৰ লগতে ইনষ্টাগ্ৰামটো সমানে মেইনটেইন কৰি আছোঁ। তো গতিকে ইনষ্টাগ্ৰামত আপোনালোকে মোক ফ'ল' কৰিবলৈ নাপাহৰিব, টু ষ্টাৰ প্ৰিন্সেছ। তো সেয়াই সেইকাৰণে অলপমান এইটো মেকআপ কৰি ল'লোঁ আৰু। আৰু এইটো আপোনালোকৰ বহুতে একচুৱেলি মোক কৈ আছিলে বা নিউড মেকআপ বা নেচাৰেল মেকআপৰ টিউটৰিয়েল দিয়া, মই সেইকাৰণে আজি ব্লগৰ মাজতে আপোনালোকক দেখাই দিলোঁ। আই জি টিভিত দিব পাৰোঁ বাট আই জি টিভিত আৰু সেয়াই পটককৈ শ্বুট কৰিবলৈ মোৰ এতিয়া ইমান টাইম নাই আৰু আজি মুড যোৱাও নাই, সেইকাৰণে মই শ্বুট নকৰিলোঁ। ডাইৰেক্ট যিহেতু মেকআপ কৰিছোঁ সেইকাৰণে লগালগ আপোনালোককো তাকে দেখাই দিলোঁ। তো সেয়া আৰু মই লাঞ্চ কৰিও আহিলোঁ, একচুৱেলি মই যেতিয়া চুলি শুকাব গৈছিলোঁ তেতিয়া মই লাঞ্চ কৰি আহিলোঁ, লাঞ্চত ভাতেই একচুৱেলি সেইটোৱে আৰু, আজিকালি মই এবাৰেই খাওঁ মানে ৰাতিপুৱা শুই উঠি নাখাওঁ, দেৰিকৈ যিহেতু উঠা হয় সেইকাৰণে ব্ৰেকফাষ্ট নকৰোঁ, ডাইৰেক্ট ব্ৰাঞ্চ কৰোঁ, সেইখিনিয়ে কথা। তো সেয়াই অলপ অলপ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লগা আছে, শ্বেয়াৰ কৰিলোঁ, গতিকে মই অলপ পিছত আপোনালোকৰ লগ পাম, ভিডিঅ' চাই থাকিব। চ' মই পি আৰ পেকেজবিলাকৰ পৰা এটা এটা খুলিলোঁ, এখন খুব ধুনীয়া শাড়ী, একচুৱেলি ব্লাউজ পিচ আছে লগত সেইকাৰণে বহুতে বেছি দীঘল হৈছে, আৰু পিন্ধি চাইছিলোঁ, যিহেতু পিন্ধি চালোৱেই সেইকাৰণে ভাবিলোঁ ৰীল এটাও বনাই দিওঁ। মোৰ কিন্তু বহুত ভাল লাগিছে, ব্লেক হয় শাড়ীখন, বহুত বেছি ভাল লাগিছে। মই জাষ্ট নৰ্মেলি দেখাইহে দিছোঁ কেনেকুৱা হয় কি হয়, কালাৰটো হতে খুবেই ধুনীয়া লাগিছে শাড়ীখন। তো মই ৰীল বনাম এতিয়া, আৰু ইয়াৰ লগত ইয়েৰিংছ মোৰ ইমান আনাও নাই বাৰু, সেইকাৰণে মেটচ কৰিবলৈ ইয়েৰিংছ নাইয়ে, বাট ষ্টিল ট্ৰাই এটা কৰি চাওঁ কি হয়। মই ইয়েৰিংছ এযোৰ পিন্ধিলোঁ আৰু সেয়াই, আৰু লগত এয়া এতিয়া মই এক্টিং কৰিম মানে একচুৱেলি বহুত এক্টিং কৰিম, সেইকাৰণে ফুটটো লগাই লৈছোঁ, বেছি ডাঙৰ হ'ল একচুৱেলি ফুটটো, চাই লওঁ যদি এইটো মেটচ নকৰে মই চেঞ্জ কৰি লওঁ ফুটটো। এ ফিউ মোমেন্টছ লেটাৰ অ'কে, চ' মই মোৰ যিবিলাক কাম আছিলে সেইবিলাক কৰি মেলি হ'ল, আৰু এতিয়া এইখিনিতে বহি আছোঁ বিকজ ভাবিছোঁ ইউটিউবত অলপমান লাইভ আহিম, বেছি নহয় 15 মিনিটমানৰ কাৰণে এনেই আৰু অকণমান লাইভ আহোঁ, বহুত দিন কথা চথা পতা নাই ছাবস্ক্ৰাইবাৰ্ছবিলাকৰ লগত, সেইকাৰণে ভাবিলোঁ অলপমান কথা পাতোঁ বুলি লাইভ যাওঁ, লাইভ কমপ্লিট কৰিহে আপোনালোকক লগ পাম, ভিডিঅ' চাই থাকিব। অ'কে চ' ফাইনেলি লাইভ কমপ্লিট হ'ল, বেছি নহয় 13 মিনিটমান গ'লোঁ নেকি, লাইভ কমপ্লিট হ'ল এতিয়া, আৰু সেয়াই
ইয়াতে বহি আছো এতিয়া আমি মাজুলি অহাৰ পৰা মানে অকল হেৰিয়ে বৰষুণেই দি থাকে বৰষুণেই দি থাকে ৰ'দ নাই ন মা অকল বৰষুণে বৰ ঘূৰ্ণি বতাহ এটা আহিছে ঘূৰ্ণি বতাহ ইয়াত হৈ আছে ন কেৰেলা চেৰেলা প্ৰভাৱ পৰিছে নেকি বৰষুণে দি থাকে মানে আৰু কিবা অশান্তি লগা হৈছে আৰু চাৰিলি আমাৰ অলি চাৰিলি লাগে খাই তাক ভাত লাগিলে যিমানেই দিন দিয়ক সি নাখায় ন চাৰিলি আৰু ইয়াত চাহ বনি আছে খালি আজি ভাবিছো মানে কিবা এটা হেৰি খাব মন গৈছে মানে কিবা চকলেট বস্তু খাব মন গৈ আছে এতিয়া ভাবিছো হেৰি বনাওঁ বুলি অৰিঅ' অৰিঅ' কেক আৰু যোৱাবাৰ লকডাউনত অৰিঅ' কেক খাওঁতে খাওঁতে গোটেই লকডাউনটো গ'ল এইবাৰো ভাবিছো অৰিঅ' কেক বনাওঁ বুলি অৰ্ডাৰ দি খাব নোৱাৰি এতিয়া চাই আছে চাৰি কেৰেলে খাই আহিছে তোমাৰ চাৰিলি আমাৰ চাৰ্লিয়ে এইমাত্ৰ কি খাই আহিছে চেৰেলেক খাই আহিছে আমাৰ চাৰ্লিয়ে আৰু চাৰ্লি এটা বহুত বেয়া অভ্যাস হৈছে যে সি হেৰি নাখায় ভাত চাত নোখোৱা হৈ থাকিলে অনলি চেৰেলেকে খায় নমা আমাৰ চাৰ্লি বৰ বেয়া হৈ গৈছে কিন্তু হাই কয় এইফালে হাই আৰু তাৰ চকু সেয়া চাহত দি ই যে এনেকুৱা খুবুৱা মানে বহুত ৰাক্ষ আমাৰ চাৰ্লি বেয়া পাইছে নাই কিয় ৰাক্ষ বুলি কোৱা পানী ন মানে সৰুতে থাকে আৰু সৰুতে ই মানে অকল ইয়াৰ মানে কুকুৰৰ খানাৰ ওপৰত ইণ্টাৰেষ্ট নাই মানুহৰ খানাৰ ওপৰতহে ইণ্টাৰেষ্ট তাৰ এইফালে চা অ' ইয়াক লৰাই দিব নোৱাৰি খাই আহিছে চেচ ইয়াক নমাই দিওঁ অ' বমি চমি কৰি দিব নহ'লে এতিয়া চাহৰ লগত এটা বস্তু পূৰা এই ঠাণ্ডাকেইদিন মানে আমাৰ ইয়াত ঠাণ্ডা আমাৰ ইয়াত গৰম নাই আমি ফেনেই চলোৱা নাই এতিয়া জুলাই আগষ্ট মাহ পাবগৈ আমাৰ ফেন নচলাকৈ চলি গৈছে মাজে মাজে সেইকাৰণে এইকেইদিন ঠাণ্ডা বিকালি বুজিয়া কিন্তু আমাৰ ইয়াত হ'লেও এ চি লগাব লগাকৈ ইমান হেৰি নহয় ন গৰম নপৰে কেতিয়াও আজিলৈকে পৰা নাই মানে এ চি লগাব লগা হোৱাকৈ ফেনতে চলি যায় আৰু সেইবুলি আমি শুওঁতেও সদায় কম স্পীডতহে শুব লাগে ফেনখন দি আকৌ কি চাই আছে বাৰু চ' ফাৰ্ষ্ট এইখিনি অৰিঅ' অৰিঅ' মই খুন্দি ল'লোঁ আৰু লগত মই বেলেগ বিস্কুট আছে কাৰণ বেছি চকলেট হৈ গ'লে বেছি মানে বেছি চকলেট নহয় তাত অলপ বেলেগ কৰিবৰ কাৰণে এইখিনি দি লৈছোঁ আৰু এতিয়া মিক্স কৰিব লাগিব চ' ফাৰ্ষ্টে মই বেলেগ বিস্কুটৰ যিখিনি খুন্দি লৈছিলোঁ সেইখিনি দি ল'লোঁ আৰু অৰিঅ' বিস্কুটৰখিনিও দি ভাল কৰি মিক্স কৰি ল'ম ফাৰ্ষ্টে ইয়াত মই এতিয়া এড কৰিম আমুল তাজা গাখীৰটো আপোনালোকে আন্দাজটো চাই ল'ব বেছি মানে লিকুইড হৈ গ'লেও বেয়া আৰু বেছি ডাঠ হৈ থাকিলেও বেয়া মই দেখাই দিম বাৰু কিমানটো জোখত দিব লাগে মই অলপমান এতিয়া দি ল'লোঁ আৰু ভালকৈ মিক্স কৰি ল'ম আৰু মিক্স কৰাৰ আগত তাত মই এয়া দিলোঁ এক চামুচ বেকিং পাউডাৰ এতিয়া মিক্স কৰি হোৱাৰ পিছত তাত মই দিলোঁ অলপমান বেছি এক চামুচ নহয় আধা চামুচ বেকিং চ'ডা আৰু যিহেতু চ'ডা থাকেই সেইকাৰণে বেছি দিব নালাগে বিস্কুটত থাকে গতিকে মই অলপমান দিছোঁ আৰু ভাল কৰি মিক্স কৰি ল'ম এতিয়া গোটেইখিনি যিহেতু অলপ ডাঠ হৈছিল সেইকাৰণে মই আৰু অলপমান গাখীৰ এড কৰি এতিয়া ভাল কৰি মানে মিক্স কৰি ল'ম ঘুটি ল'ম বস্তুটো তো ইমানটো জোখতে ফেটি ল'ব বেছি ডাঠ হ'লেও বেয়া বেছি মানে লিকুইড হ'লেও বেয়া তো ইমানটো জোখত কৰি ল'ব আপোনালোকে মোৰো হৈ গ'ল কৰা এতিয়া মই অ'ভেনত তুলি দিয়াৰ আগতে বইলটো ল'লোঁ তাতে মই বাটাৰ পেপাৰ দিম এতিয়া যাতে লাগি নধৰে কেকটো তলত আৰু আমাৰ গৰম হোৱাৰ পাছত ওলাই আনিবৰ কাৰণে সুবিধা হয় আৰু মই তাতে এতিয়া গোটেইখিনি দি দিম অ'ভেনত দিয়াৰ আগতে এইটো বাউলটো অলপমান চাৰিওফালৰ পৰা লৰাই ল'ব যাতে বাবুল বাবুলবিলাক নাইকিয়া হৈ যায় ওপৰত থকা সমান হৈ যায় এতিয়া মই তাতে এড কৰিম কিছুমান কাজু কিচমিচ মানে যিমান ড্ৰাই ফ্ৰুটছ আছে অলপ অলপকৈ এড কৰিম ইয়াতে তো গোটেইখিনি কাম কৰা হৈ গ'ল এতিয়া এইটো জাষ্ট অ'ভেনত দিম 5 মিনিটছৰ কাৰণে তাতে দি দিম কিমান মিনিট দিব লাগিব এতিয়া আমাৰ কেক হৈ আছে তো এয়া 5 মিনিটৰ পিছত চাব পাৰে দেখাত পুৰা ফুলি গৈছে ভাল লাগিছে সেইকাৰণে দেখি তো মই এতিয়া টেষ্ট কৰিম কৰি মই আপোনালোকক ক'ম কেনেকুৱা হৈছে আপোনালোকে ট্ৰাই কৰিব মই এতিয়া ট্ৰাই কৰি ক'ম আপোনালোকক কেনেকুৱা হৈছে খাবৰ কাৰণে তো ছাইডৰ পৰা অলপমান কাটোঁ একচুৱেলি বাহিৰৰ পৰা খাবলৈ আৰু বহুত ক্ৰেভিং হৈ আছিলে সেইকাৰণে
বহুত টেষ্টি লাগিছে একচুৱেলি ইয়াতে একচুৱেলি ন ইয়াতে এগটো ইউজ নকৰিলেও হৈ যায় বিকজ বিস্কেটত এনেও এগ দিয়াই থাকে বা সেইখিনি থাকে গতিকে বেলেগকৈ ইউজ নকৰাকৈ হৈ যায় আৰু বহুতে বেছি টেষ্টি হৈছে ভাল লাগিলে খাই আৰু এই ৰেচিপিটো বহুতে বেছি ইজি হয় মানে ইজিয়েষ্ট ৰেচিপি হয় আপোনালোকেও ট্ৰাই কৰক আৰু ট্ৰাই কৰি মোক কমেণ্ট কৰিবলৈ নাপাহৰিব সেয়াই বাকীবিলাককো খাব দিওঁ তাৰপিছত আপোনালোকক লগ পাম চাই থাকিব ভিডিঅ'টো আৰু ইয়াক কেজত ভৰাই থোৱা হৈছে বিকজ ই পালে পানিশমেণ্ট মানে সি য'তে ত'তে চুচু কৰি ফুৰে অলপ আগত মোৰ ৰুমত গৈ সি মনে মনে বিচনাত উঠিলে মই ভাবিলোঁ খেলিবৰ কাৰণে উঠিছে চাগে উঠাই দিলোঁ সি কৰি দিলে চুচু তাতে বিচনাত সেইকাৰণে তাক ইয়াতে ভৰাই কেনে থৈ দিয়া হৈছে বৰ উৎপতি ই চ' আচ্ছা এতিয়া মোৰ মেইন কাম হৈছে মই যিখিনি মোৰ পাৰ্চেলছ আহিছিলে সেইখিনি মই ঠিক ঠাক কৰিব লাগিব এতিয়া সেইখিনিয়ে মই জাপি ল'ব লাগিব বস্তুখিনি কাৰণ মানে চিজিল কৰি ল'ব লাগিব আৰু পেকেটত ভৰাই মেলি থ'ব লাগিব তো সেইখিনি কৰি লওঁ ফাৰ্ষ্টে অ'কে গাইজ তো হৈ গ'ল মোৰ এইবিলাক চব কৰি মেলি আজৰি হ'লোঁ আৰু সেয়াই আৰু বেলেগ কাম নাই আৰু দিনটোত কাম কিমান সেয়াই হয় এইবিলাকে কৰি থাকোঁ বেলেগ একো নাই আৰু আৰু আপোনালোকৰ কাৰণে কিবা ডান্স চেন্সৰ ভিডিঅ' বনাই থাকোঁ অঁ বাইদেউৱে মই লিগি গানটোত যে ভিডিঅ' বনাইছিলোঁ আপোনালোকে চাইছে ন তো তেনেকুৱা আৰু মোক আইডিয়া দিয়কচোন কি কি গানত কৰিলে ভাল হ'ব তেনেকুৱা মোক ক'ব আপোনালোকে চ' ডিনাৰ কৰি আহিলোঁ মানে শুব হ'ব এতিয়া আৰু বাট মোৰ দুটা এটা কাম আছে সেইখিনি কৰি লওঁ আৰু মোৰ একচুৱেলি এটা কথা হৈছে যে মোৰ ৰাতি সোনকালে টোপনি নাহে মানে সেইটো কাৰ কাৰ লগত হৈছে আপোনালোকে ক'বচোন মোৰ ৰাতি মানে শুব নোৱাৰোঁ লাগিলে দিনত মই দেৰিকৈ উঠিম মানে আজিতো কেইটাত উঠিছোঁ আজিতো দেৰিকৈ উঠিছোঁ মানে দেৰিকৈ লাগিলে উঠিব পাৰিম কিন্তু মই সোনকালে শুব নোৱাৰোঁ মানে মোৰ সেইটো হৈছে তো মোৰ চব কাম মানে ৰাতিয়ে কৰি লওঁ তো সেয়াই এতিয়াতো টাইম হ'ল একচুৱেলি 11টা আৰু মই চাগে আজি অলপ দেৰি পিছত মানে মই চাগে ভিডিঅ' মানে লাইক এটা আই জি টিভিৰ ভিডিঅ' শ্বুট কৰিব লগা আছে মই সেই আই জি টিভিৰ ভিডিঅ'টো শ্বুট কৰিম কিন্তু এতিয়া নহয় শুই লওক ঘৰৰ মানুহবিলাকে নিজৰ কাম কৰি আছে আমাৰ মানে ঘৰৰ মানুহবিলাক শুওঁতে অলপ দেৰি হয় তো মোৰো অলপ সৰু সুৰা কাম আছে সেইখিনি কৰি লওঁ তাৰপাছত আই জি টিভিৰ ভিডিঅ'টো শ্বুট কৰিম তো তাৰপাছত চাগে ব্লগটো এণ্ড কৰি দিম কাৰণ 3টামান বাজি যাব 2টা 3টা বাজি যাব তেতিয়ালৈ মোৰ শুব হ'ব তো ইমান বেয়া ৰুটিন মোৰ দেখিছে তো সেয়াই গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকক হেৰি হৈছে এতিয়া মোৰ কিবা এটা উকালে মানে মোৰ এনেকুৱা মানে এতিয়া মোৰ মন গ'ল আই জি টিভিৰ কাৰণে এটা ভিডিঅ' শ্বুট কৰিবৰ কাৰণে তো মই ভাবিছোঁ এটা গান গাওঁ গানটো হৈছে সুন মেৰে হমছফৰ মই এদিন গান চান গাই আছোঁ আই জি টিভিৰ কাৰণে পুৰা ভিডিঅ' আপলোড কৰি আছোঁ চ' বেছি টাইম নালাগে 3 মিনিটৰ গান হয় মই জলদি জলদি শ্বুট কৰাৰ মই দেখাইছোঁ কেনেকৈ মই ইয়াতে বহি লৈছোঁ ফ্ল'ৰত দেখিছেনে ফ্ল'ৰত আৰামত বহি লৈছোঁ আৰু এইফালে এক্সটেনশ্যন কৰ্ড তাৰপাছত এইফালে এয়া ৰিং লাইটৰ ব্যৱস্থা মই এনেকৈ কৰিব লগা হৈছে মানে কি এতিয়া মোৰ জঞ্জালটো জামেলাটো কি হৈছে গম পাইনে একচুৱেলি মোৰ ৰিং লাইটৰ মানে মই ট্ৰাইপড এডালেই আনিলোঁ দুডাল নানিলোঁ এতিয়া এই মানে ৰিং লাইটটো ৰাখিবৰ কাৰণে মোৰ বিৰাটে বেছি সমস্যা হৈছে মানে টাইম হৈছে 1:10 বাহিৰত বৰষুণ শুনি আছেনে চাউণ্ড অটাবলৈ আহি আছে মই এখন মিলাওঁতে মিলাওঁতে গৈছে মানে ৰিং লাইটটো আৰু ট্ৰাইপডটো মানে ৰৈ নাথাকে ন ফোনটোৱে ৰাখিম নে ৰিং লাইটেই ৰাখিম কি কৰোঁ তো সেইখনে কৰি আছোঁ দেখিছে নহয় তো মোৰ ছেটআপ ঠিক হৈ গ'ল মই এতিয়া গান ৰেকৰ্ডিং কৰিম ইয়াতে জলদি জলদি তাৰপিছত আপোনালোকক লগ পাম চ' মুখ হাত ধুই আহিলোঁ একচুৱেলি বহুত দেৰি হৈ গ'ল ৰাতি এতিয়া আৰু মোৰ ৰাতি এতিয়া ভোক লাগিলে সেইটোতো মানে হ'বই আৰু ৰাতিটো ভোক লাগিব চ' মই এইটো লৈ কিনে বহি আছোঁ ভিডিঅ' শ্বুট কৰিলোঁ এডিট কৰিলোঁ মানে আই জি টিভিৰ ভিডিঅ' ইউটিউবৰ নহয় চ' মই ক'বলৈ গ'লে নাইট অল হয় মানে ৰাতিৰ ফেঁচা ভাবিছোঁ এতিয়া শুই যাওঁ কাৰণ চৌকেইটা অলপ দেখিছে ন অলপ অলপ টোপনি লাগিছে মোৰ তো হৈ যাওঁ ভাবিলোঁ ভিডিঅ'টো এণ্ড কৰোঁ বহুত দীঘল হ'ল বহুত দীঘল হ'ল একচুৱেলি বহুত দিন ব্লগ দিয়া নাই যে সেইকাৰণে আৰু তো যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি
বেল আইকনটো প্ৰেছ কৰি দিব যদি আগতে কৰি থৈছে বহুত বহুত থেংক ইউ আৰু যদি নাই কৰা দেন প্লিজ টু কনচিডাৰ ছাবস্ক্ৰাইবিং চ' আই উইল মিট ইউ গাইজ চুপাৰ ছুন ইন মাই নেক্সট ভিডিঅ' টিল দেন টেক কেয়াৰ এণ্ড বাই বাই এণ্ড ডোণ্ট ফৰগেট টু ফ'ল' মি অন ইনষ্টাগ্ৰাম চ' বাই বাই লাভ ইউ গাইজ